কলা কচুৰ লগত গাহৰি এনেদৰে খালে ইমান যে জুতি লাগে আপোনালোকে জানেনে? মাংসখিনিত মছলাসমূহ দি ভালদৰে 10 মিনিটমান ভাজি লোৱাৰ পিছত কলা কচুখিনি দিলোঁ। কচুখিনি দিয়াৰ পিছত ভালদৰে লৰাই কম জুইত পুনৰ 10 মিনিটমান সিজিব দিলোঁ। কচুখিনিৰ পৰা নিজে যিটো পানী ওলায় সেইখিনিয়ে কচু আৰু মাংসখিনি সিজাত সহায় কৰিব আৰু টেষ্টটো বঢ়াই তোলে। এতিয়া মই 2 চামুচমান কলাখাৰ দিলোঁ। কলাখাৰটো দিলে কচুখিনি নখজুৱায়। কলাখাৰখিনি দিয়াৰ অলপ সময়ৰ পিছত পানী দি ভালদৰে উতলাই জোখমতে পানীটো ৰাখি অলপ গৰম মছলা দি গেছটো অফ কৰি দিলোঁ। আপোনালোকে এনেদৰে বনাই খাবচোন, বহুত টেষ্টি হয়। এনেদৰে আমাৰ ৰেচিপি ভিডিঅ'সমূহ চাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।